ঐ, 10:30 বাজিলে, বাৰ ঘৰলৈ নাযাওঁ নেকি? কি, 10:30 বাজিল? অঁ, তোৰ কাৰণে সময় ৰৈ থাকিব নেকি? অ' মা, মৰিলোঁ। পাগলী, পাম পাম, কিয় চিনি নাপাম, তই চিন্তা কৰিব নালাগে। ঠিক আছে, বাই। দাদা, বৰঙাবাৰীলৈ যোৱা বাছ ক'ত পাম? অঁ, ইয়াতে পাবা। অহ, কিন্তু আজিতো শনিবাৰ। হয়। এতিয়া কেইটা বাজিল চোৱাচোন? 4:30। 4:30 বাজিল নেকি? এতিয়া বাছটো নাপাবা নেকি? কি ক'লে? নাপাম? ইচ, নেটৱৰ্কটোও নাই। নহলে এটা কাম কৰা, আগত গাড়ী ষ্টেণ্ড এটা আছে, তাত পালে পালা, নাপালে আজি আৰু উপায় নাই। ঠিক আছে দাদা, মই আহিছোঁ। অ', কোনখিনিতে পাম বুলি ক'লে? সেই আগলৈ। ঠিক আছে দাদা, আপোনালোক বৰঙাবাৰীলৈ যাব নেকি? আমি বৰঙাবাৰীলৈতো নাযাওঁ, আমি সেউজপুৰহে যাম। অ', হয় নেকি? কিন্তু তোমাক আমি বৰঙাবাৰীলৈ যোৱা ৰাস্তাত নমাই দিব পাৰিম। তাৰ পৰা কিমান দূৰ হ'ব? তাৰ পৰা 3 কিলোমিটাৰমান হ'ব। ৰাস্তাটো ভালনে? ভাল ভাল, এটা শ্বৰ্টকাট আছে, তোমাক তাতে নমাই দিম, চিধা গৈ বৰঙাবাৰী। ঠিক আছে দাদা। ঠিক আছে, তুমি বহি লোৱা, আৰু পেছেঞ্জাৰ পাওঁ নেকি চাই লওঁ। ঐ, খুলি দে, আহক, বহক। দাদা, আজি আৰু নাপাওঁ নেকি? গৈ থাকোঁ বলক। হয় নেকি? বল বল, গৈ থাকোঁ বল, দৰজাখন মাৰি দে। এইখিনিত নেটৱৰ্ক নাপায় নেকি? এইকেইদিন নেটৱৰ্কৰ বৰ প্ৰব্লেম দি আছে, বুজিছা? বাইদেউ, নামক, পাই গ'লোহি। মই আহিছোঁ। মাজনী, অ' বৰ্তা, আপুনি ক'লৈ যায়? এ, মই এইফালে আহিছিলোঁ ৰ'বা। হেৰি, তুমি বাইদেউৰ ঘৰলৈ যাবা নহয় জানো? হয়। অলপ দেৰিকৈ আহিলা, পাৰিবা জানো যাব? তাকেইতো,
মই আহোঁতে অলপ পলমেই হ'ল, তাতে আকৌ ইয়ালৈ অহা বাছখনো মিছ কৰিলোঁ। পিছে আহিলা কেনেকে? নক'ব আৰু বৰ্তা, সেউজপুৰলৈ অহা মানুহ দুজনে মোক সেই আগৰ তিনিআলিটোতে নমাই থৈ গ'ল। আহোঁতে আহোঁতে আন্ধাৰেই হ'ল, তাতে আকৌ এই ৰাস্তাটোৰে মই আজি প্ৰথমবাৰ ইয়ালৈ আহিছোঁ। হয় নেকি? এই তোমাৰ বাইদেউৰ ঘৰলৈ এতিয়াওতো বহুত দূৰ আছে। বোলা, মইয়ে তোমাক অকণমান আগবঢ়াই থৈ আহোঁ। ঠিক আছে, ব'লক ব'লক, আপোনাক লগ পাইহে মোৰ মনটো ভাল লাগিছে। ব'লা ব'লা মাজনী। ঠিক আছে বৰ্তা, মই এইখিনিৰ পৰা যাব পাৰিম। পাৰিবাতো। হেহে, পাৰিম পাৰিম, এইখনহে ঘৰ। বেশ, তেনে মই তোমাক এৰো, তুমি যোৱা দেই মা। ঠিক আছে বৰ্তা, মই আহিছো তেতিয়াহ'লে। ঠিক আছে, যোৱা আই। ভিনদেউ। অ জুহি, আহি পালাহি? অ পাই গলোহি। আহা আহা। বা ক'ত গ'ল ভিনদেউ? আৰু মাইনা? অ মাইনা, মাইনা তোমালৈ ৰখি ৰখি শুয়েই থাকিলে। অ জুহি, তই আহি পালিহি, ইমান দেৰি কৰিলি যে, তোলৈ ফোন কৰি কৰি আমনি লাগি গৈছে। নক'বি আৰু বা, আজি যে কেনেকৈ আহি পালোহি, উফ ৰাম, ভগৱানেহে জানে আৰু কি হ'লনো। হিৰাম বৰ্তা, সেই যে ইয়াৰে পুৰণা হাইস্কুলৰ মাষ্টৰ আছিল, তেওঁৰেই মোক তহঁতৰ ঘৰলৈকে আগুৱাই দি থৈ গ'ল। মানুহজন ইমান ভাল নবা? কি হ'ল, কি হ'ল ভিনদেউ, এনেকৈ মনে মনে থাকিল যে? নহয় মানে, তুমি মানুহজনক ঠিকেই চিনি পাইছাতো। আপুনিও যে কথা কয় আৰু ভিনদেউ, মই আপোনালোকৰ ইয়াতে মানুহজনক কিমানবাৰ লগ পাইছোঁ। মানে জুহি, মহিৰাম বৰ্তা ঢুকোৱা আজি ডেৰ মাহ মানেই হ'ল। কি কি